অসম গণপৰিষদে যোৰহাট সমষ্টি গৌৰৱ গগৈ জিকিব যে তাৰ চাৰ্টিফিকেট দি দিলে। দিন যাব মানে অসম গণপৰিষদ দল দুৰ্বল হ'ব আৰু আহি থকা সময়খিনিত অতুল বৰা, কেশৱ মহন্ত, ফণীভূষণ চৌধুৰী এখেতসকলে বিজেপিত জইন কৰি দিব। এই পত্ৰখনত কি খুব তেওঁলোকে উজাৰিছে, এই পত্ৰখনৰ জৰিয়তে অসম গণপৰিষদৰ ভৱিষ্যত কোন দিশে গতি কৰিছে এই কথা ওলাই পৰিছে। ওলাইছে যে বিজেপিয়ে টকা খৰচ কৰা নাই, বিজেপি কৰ্মীয়ে কাম কৰা নাই বুলিও দিছে অগপৰ প্ৰদীপ হাজৰিকা যিখন প্ৰতিবেদন উলিয়াইছে। কি ক'ব ভৱেন ভৰাই? চাওক, অসম গণপৰিষদৰ পৰা যোৰহাট সমষ্টিক লৈ যি প্ৰতিবেদন দাখিল কৰিছে আৰু তাৰপিছত সংবাদ মাধ্যমৰ জৰিয়তে যিখিনি আমি দেখা পালোঁ তাৰ পৰা স্পষ্ট যে আম্বাৰীয়ে অৰ্থাৎ অসম গণপৰিষদে যোৰহাট সমষ্টি গৌৰৱ গগৈ জিকিব যে তাৰ চাৰ্টিফিকেট দি দিলে। উত্তুল বৰা, কেশৱ মহন্ত আৰু এ জে পিৰ আন আন নেতাসকলে 4 তাৰিখত গৌৰৱ গগৈ জিকাৰ চাৰ্টিফিকেট দি দিলে তেওঁলোকৰ প্ৰতিবেদনত, কাৰণ তেওঁলোকে ডাইৰেক্ট ক'ব নোৱাৰে বিজেপি হাৰিব বুলি, সেইকাৰণে মাত্ৰ সামান্য ভোটত তেওঁলোকে জিকোৱা দেখাইছে। অৰ্থাৎ এই প্ৰতিবেদনত যিখিনি কথা তেওঁলোকে লিখিছে কিন্তু এ জে পিৰ কৰ্মকৰ্তাসকলক বা এ জে পিৰ নেতাসকলৰ মনত কিন্তু গৌৰৱ গগৈ জিকাটোৱেই লিখা আছে। গতিকে এইটো আমাৰ কাৰণে কালি প্ৰতিবেদন ওলোৱাৰ পিছত আমাৰ কংগ্ৰেছ নেতা কৰ্মীসকল উৎসাহিত হৈছে। কংগ্ৰেছ কৰ্মীসকলে যি দাবী কৰি আছে যোৰহাট এইবাৰ কংগ্ৰেছে জিকিব, গৌৰৱ গগৈ জিকিব, সেয়া এ জি পিৰ প্ৰতিবেদনত প্ৰতিফলিত হৈছে। এতিয়া অগপৰ ভিতৰে ভিতৰে অন্তকন দল আৰম্ভ হৈ গৈছে, তাৰমানে চলিয়ে আছে নেকি? প্ৰদীপ হাজৰিকা হওক, ভৱেন বৰালী হওক, আমি পূৰ্বৰ পৰাই কৈ আছোঁ যে অসম গণপৰিষদ দল কেইজনমান ব্যক্তিহে সন্তুষ্ট। তৃণমূল পৰ্যায়ৰ অসম গণপৰিষদ দলৰ নেতা কৰ্মীসকল সন্তুষ্ট নহয় আৰু দিন যাব মানে অসম গণপৰিষদ দল দুৰ্বল হ'ব আৰু আহি থকা সময়খিনিত অতুল বৰা, কেশৱ মহন্ত, ফণীভূষণ চৌধুৰী এখেতসকলে বিজেপিত জইন কৰি দিব আৰু আন আন নেতাসকলে বেলেগ বেলেগ দলত জইন কৰি দিব। ইতিমধ্যে কেইবাজনো আমাৰ কংগ্ৰেছ দলৰ লগতো কথা বাৰ্তা নিৰ্বাচনৰ আগতেও পাতিছিল, আমাৰ কিছুমান কথাত সুবিধা কৰিব নোৱাৰিলোঁ বা তেওঁলোকৰ লগত একমত হ'ব নোৱাৰিলোঁ, কিন্তু কথা বাৰ্তা এতিয়াও চলি আছে অগপৰ। গতিকে অসম গণপৰিষদ দল আপুনি খুব দীঘলীয়া সময় নাই তেওঁলোকৰ হাতত, কেইবাজন ব্যক্তি ক্ষমতাৰ কাৰণে বিজেপিত যাব আৰু বেছিভাগ যিসকল নিষ্ঠাবান অসম গণপৰিষদ দলৰ কৰ্মী সেই কৰ্মীসকলে অসম আৰু অসমীয়াৰ স্বাৰ্থত কংগ্ৰেছ দলৰ লগতে বিজেপি বিৰোধী আন আন দলসমূহত যোগদান কৰাৰ সম্ভাৱনা আছে। গোটেই পত্ৰখনত এটা কথা স্পষ্ট হৈ গৈছে যে অসম গণপৰিষদ দলৰ কিছু নেতা কিছু কৰ্মী বিজেপিৰ ওপৰত সন্তুষ্ট নহয় আৰু এই পত্ৰখনে কম শব্দতে প্ৰকাশ কৰি দিছে, বুজাই বুজিছে এই পত্ৰখনত কি খুব তেওঁলোকে উজাৰিছে। এই পত্ৰখনৰ জৰিয়তে অসম গণপৰিষদৰ ভৱিষ্যত কোন দিশে গতি কৰিছে এই কথা ওলাই পৰিছে। গতিকে মই আপোনালোকক একেবাৰে স্পষ্ট কওঁ, অসম গণপৰিষদ দল খুব দীঘলীয়া তেওঁলোকৰ সময় তেওঁলোকৰ হাতত নাই। মইতো ক'লোৱে দুজন মন্ত্ৰী ফণীভূষণ চৌধুৰী আন একাংশ বিজেপি দললৈ যাব, ডাইৰেক্ট জইন কৰি দিব আৰু নিষ্ঠাবানসকলে আঞ্চলিকবাদৰ সমৰ্থন কৰা, জাতীয়বাদৰ সমৰ্থন কৰা, অসম অসমীয়াৰ চিন্তা কৰা এনেকুৱা বহুত বিধায়ক, প্ৰাক্তন বিধায়ক, প্ৰাক্তন মন্ত্ৰী, জিলা পৰ্যায়, ব্লক পৰ্যায়, মণ্ডল পৰ্যায় আন বহুতসকলেও দীঘলীয়া শাৰী পাতি আমাৰ ৰাজীৱ ভৱনতে জইন কৰাৰ সম্ভাৱনা আছে।